ছয়গাঁও সমষ্টি খেল মহাৰণ আৰম্ভ। আজিৰে পৰা দুদিনীয়াকৈ ছয়গাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰ, পাণ্টন ষ্টেডিয়াম আৰু গোবৰ্ধন মেডিকেল খেলপথাৰত ছয়গাঁও সমষ্টি খেল মহাৰণ আৰম্ভ হয়। ছয়গাঁও ৰাজচক্ৰ চক্ৰবিষয়া নিৰ্মল জ্যোতি শৰ্মাই আজি ছয়গাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত এই খেল মহাৰণৰ শুভাৰম্ভ কৰা প্ৰতিযোগিতাত কামৰূপ জিলা ক্ৰীড়া বিষয়া খনিন্দ্ৰ মুদৈও উপস্থিত থাকে। ছয়গাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত এথলেটিক্সৰ লগতে ভলীবল, কাবাডী আৰু খো খো খেল অনুষ্ঠিত হোৱাৰ লগতে অইন দুখন খেলপথাৰত ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। ছয়গাঁৱৰ পৰা লোহিত চন্দ্ৰ খালৈৰ প্ৰতিবেদন, অল আছাম নিউজ 30। ৰাজ্যৰ ইতিহাসত, ক্ৰীড়া ইতিহাসত মানে এইটো সৰ্ববৃহৎ ডাঙৰ খেল আৰু মুখ্যমন্ত্ৰী মানে যিটো মানে লৈছে আমাৰ উদ্দেশ্য হাতত লৈ আমি এইটো সফল কৰিব লাগিব। কাৰণ আমাৰ গাঁৱে যিসকল ল'ৰা ছোৱালী লুকাই আছে এই ল'ৰাখিনিক উলিয়াই অনাৰ উদ্দেশ্যেই এই খেলটো মানে হেৰি কৰিছে। গতিকে আমি যিমান পাৰোঁ ভালকৈ কৰিম, কাৰণ গাঁৱৰ পৰা ডি পি লেভেল হৈ গ'ল, এয়া দুই পৰ্যায়ৰ দুই নম্বৰ পৰ্যায়ৰ খেল সমষ্টি লেভেল। সমষ্টিৰ পৰা যিখিনি ল'ৰা ছোৱালীয়ে মানে অংশগ্ৰহণ কৰিছে বা তেওঁলোকে যিখিনি পুৰস্কাৰ পাব তেওঁলোকে আমি জিলাভিত্তিলৈ লৈ যাম আৰু জিলাভিত্তিৰ পৰা আমি কেনেকৈ অল আছামত চেম্পিয়ন হ'ব পাৰোঁ, কামৰূপ জিলাখনে কেনেকৈ কামৰূপ ডিষ্ট্ৰিক্টে মানে অল আছামত চেম্পিয়ন হোৱাকৈ চিন্তা কৰিম। তাৰপিছত আমি তাৰ ওপৰতো কথা বেলেগ, আমি মুখ্যমন্ত্ৰীক অনুৰোধ জনাম যাতে এই যিখিনি ল'ৰা ছোৱালীয়ে অল আছামত মেডেল পাব বা ভাল পাৰফৰ্মেঞ্চ দিব তেওঁলোকক যাতে একাডেমি বনাই তেওঁলোকে ৰখা ব্যৱস্থা কৰে। আজি আমাৰ ইয়াত টোটেল 19টা জি পি আছিলে, 19টা জি প্ৰায় 3,800 ল'ৰা ছোৱালী আহিব লাগে গোটেইখিনি মিলি, কিন্তু প্ৰায় আমাৰ দেখা পাইছোঁ আমি এতিয়ালৈ প্ৰায় 1,500-2,000 আহিছে আৰু লাহে লাহে আহি আছে, হয়তো গাড়ীৰ কমিউনিকেশ্যনৰ কাৰণে হয়তো খুব বহুত দেৰি হৈছে। হয় তাৰমানে এখন ফিল্ডতে ইমান বহুত ডাঙৰ খেল আমি দুদিনীয়াকৈ হাতত লৈছোঁ, আমি তিনি ঠাইত খেল পাতিছোঁ এইকাৰণেই যে খেলপথাৰৰ কাৰণে, কাৰণ একেখন খেলপথাৰত গোটেইখিনি খেল শেষ কৰিব নোৱাৰিম। গতিকে আমি আমাৰ ছয়গাঁও হাইস্কুল খেলপথাৰত আমি আপোনাৰ খো খো, কাবাডী আৰু এথলেটিক্স আৰু ভলীবল পাতিছোঁ, বাকী আমি দুখন ফিল্ডত আমি ফুটবল হেৰি কৰিছোঁ। আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক মানে ধন্যবাদ জনাইছোঁ, ইমান মানে সুন্দৰ এটা মানে খেলৰ প্ৰতিযোগিতা হেৰি কৰাৰ কাৰণে, ষ্টাৰ্ট কৰাৰ কাৰণে। আৰু আমাৰ এই এতিয়া সমষ্টি লেভেলত আজিৰ পৰা এইটো আৰম্ভ হৈছে মানে খেল। আমাৰ ইয়াতে এৰাউণ্ড 2,000 পাৰ্টিচিপেণ্টছ আহিছে আৰু আমাৰ ইয়াতে তিনিটা মানে ভেনুত হ'ব, ছয়গাঁও ফিল্ড, পাণ্টন হাইস্কুলৰ ফিল্ড আৰু গভৰ্ণন ফিল্ডত। মই সকলো পাৰ্টিচিপেণ্টক মানে এই সুযোগটো মানে ভালকৈ মানে নিজৰ এডভান্টেজত লোৱাৰ কাৰণে মই ৰিকুৱেষ্ট কৰিছোঁ আৰু মানে এটা খুব এটা সুন্দৰ এটা সকলোৱে এটা চান্স পাইছে এইটো নিজৰ মানে প্ৰতিভাটো এক্সপ্ৰেছ কৰাৰ কাৰণে, আৰু সকলোকে মই বেষ্ট উইচেছ জনাইছোঁ। We'll be right back.